মাই বিজুলী এপ্লিকেশ্যনত এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে নিজৰ ঘৰৰ কাৰেণ্ট বিল কিমান টকা আহিছে পি ডি এফ ৰূপত ডাউনলোড কৰিব পাৰিবা নিজে কেইবাৰ পে' কৰিছিলা অনলাইন হিষ্টৰী চেক কৰিব পাৰিবা নিজৰ কানেকশ্যন কাৰ নামতে আছে চেক কৰিব পাৰিবা বহুদিনৰ পৰা মোক এটাই প্ৰশ্ন খোধা হৈ আছে যে মাই বিজুলী এপ্লিকেশ্যনত আমি কিয় দেখিবলৈ নাপাওঁ ষ্টেটাছ যে আমি বিল পে' কৰি দিছোঁ বুলি আৰু বিল যদি পে' কৰোঁ তেতিয়াহ'লে আপডেট হওঁতে কিমান সময় লাগে কিমান দিন লাগে গতিকে আজিৰ ভিডিঅ'তে মই দেখুৱাম আৰু ক'ম যে ষ্টেটাছ আপডেট হওঁতে কিমান দিন লাগে আৰু নিজৰ ৰিচিপ্টখন কেনেধৰণে ডাউনলোড কৰা হয় কেতিয়া ডাউনলোড কৰিব পাৰিবা তাৰ আগতে ক'বলৈ বিচাৰোঁ যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া আৰু যদি আছাম বেচ চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেচ চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া এতিয়া মই কি কৰিম চবৰ আগতে মাই বিজুলী এপ্লিকেশ্যনটো মোৰ মোবাইলতে অ'পেন কৰিম আৰু লগ ইন কৰিম চবৰ আগতে তাৰপিছত মই বুজাবলৈ চেষ্টা কৰিম লগ ইন যদি কৰিবলৈ হয় চবৰ আগতে কনজুমাৰ আইডি নম্বৰটো ইণ্টাৰ কৰিব লাগিব মই কনজুমাৰ আইডি নম্বৰ ইণ্টাৰ কৰি আছোঁ তাৰপিছত পাছৱৰ্ড বক্সতে পাছৱৰ্ডটো ইণ্টাৰ কৰিম তাৰপিছতে লগ ইন অপশ্যন আছে লগ ইন অপশ্যনত ক্লিক কৰি দিম আৰু লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত নিশ্চয় দেখি পাই আছা মই লগ ইন হৈ গৈছোঁ মাই বিজুলী এপ্লিকেশ্যনতে ইয়াতে ইউজাৰ ইনফ অপশ্যন আছে এই অপশ্যনত ক্লিক কৰি মই চেক কৰিব পাৰোঁ যে কাৰ নামতে কানেকশ্যন আছে কনজুমাৰ আইডি নম্বৰ কি হয় এড্ৰেছ কি হয় কেটেগৰী কি হয় আৰু টাইপ কি হয় আৰু ল'ড কিমান হয় মই বেগ প্ৰয়াস কৰি দিছোঁ ভিউ বিল অপশ্যনত ক্লিক কৰি মই চেক কৰিব পাৰোঁ যে কিমান টকা বিল আহিছে বুলি ইয়াতে পি ডি এফ ফাইল আছে ডাউনলোড কৰিব পাৰিম আৰু লগতে ইয়াতে মোক দেখুৱাই আছে যে এমাউণ্ট ইমান টকা আহিছে এইটো মাহতে আৰু ডেট টাইম ইয়াতে দেখুৱাই আছে ঠিক আছে পি ডি এফ ৰূপত ডাউনলোড কৰিব পাৰিম ইয়াতে মই বেগ প্ৰেছ কৰিম আৰু এতিয়া মই পে'মেণ্ট হিষ্টৰী অপচনত ক্লিক কৰিম পে'মেণ্ট হিষ্টৰী অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ইয়াতে দেখি পাই আছা এটাই ৰেকৰ্ড আহি আছে কিন্তু ইয়াতে ভিউ বিল অপশ্যনত ক্লিক কৰাৰ পিছত বহুত ৰেকৰ্ড আহি আছে আৰু যদি মই ইয়াতে পে'মেণ্ট হিষ্টৰী অপচনত ক্লিক কৰোঁ এটাই ৰেকৰ্ড কিহৰ কাৰণে আহি আছে চোৱা ভালদৰে শুনা যদি নিজে অফিচত গৈ বিল পে' কৰিছিলা অফলাইন মোডত তেতিয়াহ'লে ইয়াতে আপডেট নহ'ব আৰু যদি নিজে অনলাইন মোডত পে' কৰিছা তেতিয়াহ'লে ইয়াতে আপডেট হ'ব ইয়াতে দেখি পাই আছা মোড কি হয় পে'টিএম পে'টিএমৰে পে'মেণ্ট কৰা হৈ গৈছিলে সেইকাৰণে ইয়াতে পে'টিএম আহি আছে মোড কিমান টকা পে' কৰিছিলোঁ ইয়াতে দেখুৱাই আছে যে এইটো তাৰিখত ইমান টকা পে' কৰা হৈছে পে'টিএমৰে পি ডি এফ ৰূপত এই ৰিচিপ্টখন মই ডাউনলোড কৰিব পাৰোঁ কিন্তু এইবোৰতো বিল পে' কৰা হৈছে কিন্তু এইবোৰৰ হিষ্টৰী কিয় নাই চ' মই ক'বলৈ বিচাৰোঁ যদি অনলাইন পে' কৰিছা তেতিয়াহ'লে ইয়াতে হিষ্টৰী আহিব নিশ্চয় বুজি পাইছা মই কি কৈছোঁ আৰু এটা প্ৰশ্ন মোক বেছিভাগ সোধা হৈ আছে যদি অনলাইন পে' কৰোঁ তেতিয়াহ'লে ইয়াতে পে'মেণ্ট হিষ্টৰী ছেকশ্যনত আপডেট হওঁতে কিমান দিন কিমান সময় লাগে মই বেগ প্ৰেছ কৰিম পে' বিল অপশ্যনত ক্লিক কৰিম পে' বিল অপশ্যনত ক্লিক কৰাৰ পিছত মই স্ক'ল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে দেখুৱাই আছে ছাকচেছফুল ট্ৰাঞ্জেকশ্যন মেড ইন অনলাইন মোড উইল বি ৰিফ্লেক্টেড ইন পে'মেণ্ট হিষ্টৰী উইথিন টুৱেণ্টি ফ'ৰ আৱাৰছ ইয়াতে মোক কৈ আছে যদি ছাকচেছফুল হৈ যায় অনলাইন ট্ৰাঞ্জেকশ্য়ন মানে বিল পে' কৰি আছোঁ অনলাইন আৰু ট্ৰাঞ্জেকশ্যন ছাক্সেছ হৈ যায় ফেইল যদি নহয় তেতিয়াহ'লে চৌব্বিছ ঘণ্টাৰ ভিতৰতে পে'মেণ্ট হিষ্টৰী চেকশ্যনতে আপডেট হৈ যাব নিশ্চয় বুজি পাইছা মই কি কৈছোঁ তেতিয়াহ'লে চিধা চিধা এইটোৱেও বুজি লোৱা যদি অনলাইন বিল পে' কৰিছা ইয়াতে দেখিবলৈ পাবা হিষ্টৰী লগতে পি ডি এফ ফাইল ডাউনলোড কৰিব পাৰিবা আৰু যদি অফিচত গৈ অফলাইন বিল পে' কৰিছা ইয়াতে আপডেট নহ'ব ভালদৰে মন দিবা ইয়াতে আপডেট নহ'ব নিশ্চয় বুজি পাইছা এই দুইটা প্ৰশ্নত বেছিভাগ মোক খোধা হৈ আছে সেইকাৰণে সৰুকৈ এটা ভিডিঅ' বনাই দিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিবা এই এপ্লিকেশ্যনৰ বিষয়ে আৰু কিবা যদি জানিবলগীয়া আছে মোক কমেণ্টত ক'বা মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আজিলৈ মানে আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ' লৈ বাই বাই